আজি মই আপোনালোকৰ কাৰণে এটা বহুতেই ধুনীয়া ৰেচিপি লৈ আহিছোঁ ফ্ৰাইড ৰাইচৰ। এই ৰাইচটো বনাবলৈ একেবাৰে সহজ আৰু খাবলৈও বিৰাটেই টেষ্টি। ফ্ৰাইড ৰাইচটো বনাবৰ কাৰণে মই এটা কেৰাহীত 2 চামুচ তেল গৰম কৰি লৈছোঁ আৰু লগতে লৈ লৈছোঁ মই এটা গাজৰ কাদুকছ কৰি, এটা পিঁয়াজ মিহিকৈ কাটি লৈছোঁ ডাঙৰ চাইজৰ, আৰু দুডাল মই পিঁয়াজৰ নলা লৈ লৈছোঁ, সেইকেইটাও মিহিকৈ কাটি লৈছোঁ। অকণমান আদা মিহিকৈ কাটি লৈছোঁ আৰু 10-12টামান নহৰু লৈছোঁ। নহৰুকেইটাও মই একদম মিহিকৈ কাটি লৈছোঁ। এইকেইটা কাটা সলনি আপোনালোকে চপাৰ চপ কৰিও ল'ব পাৰে। এতিয়া তেলটো ভালদৰে গৰম হৈ যোৱাৰ পিছত ইয়াত মই পনীৰ এড কৰি দিছোঁ। সেইটো 100 গ্ৰাম পনীৰ হয়। পনীৰখিনি মই ভালদৰে ফ্ৰাই কৰি ল'ম। ফ্ৰাইড ৰাইচ বনাবৰ কাৰণে আমি পনীৰটো ফ্ৰাই কৰিয়ে ল'ব লাগে, তেতিয়া বহুত টেষ্টি হয় মানে খাবলৈ। আৰু এয়া চাওক মোৰ পনীৰখিনি ফ্ৰাই হৈ গ'ল। মই এইটো পনীৰটো মানে অকণ ভালকৈ ফ্ৰাই কৰিছোঁ। আপোনালোকে ইয়াতকৈ অকণ কমাই পেলাই চেল' ফ্ৰাইও কৰি ল'ব পাৰে। পনীৰখিনি ফ্ৰাই হোৱাৰ লগতে মই এখন প্লেটত উলিয়াই পেলাই থৈ দিলোঁ আৰু ইয়াত কাটি লোৱা মিহিকৈ নহৰুখিনি এড কৰি দিছোঁ। নহৰুখিনি মই মানে অকণমান কালাৰটো চেঞ্জ হোৱালৈকে ফ্ৰাই কৰি ল'ম। আৰু এয়া চাওক নহৰুখিনি ফ্ৰাই কৰিবলৈ মোক বেছি সময় লগা নাই, 30-40 ছেকেণ্ডমানত এই নহৰুখিনি ফ্ৰাই হৈ গৈছে। এতিয়া মই নহৰুখিনি ফ্ৰাই হৈ যোৱাৰ পিছত অলপ নহৰু উলিয়াই ল'ম আৰু অলপমান কেৰাহীটোতে মই থাকিবলৈ দিম, মানে তেলতে নহৰুখিনি অলপমান থাকিবলৈ দিম আৰু অকণমান উলিয়াই ল'ম। আৰু ইয়াত চাওক নহৰুখিনি আধা নহৰু মই উলিয়াই ল'লোঁ আৰু আধা নহৰু মোৰ তেলতে আছে। সেইখিনি নহৰুৰ ওপৰতে মই যোনখিনি কাটি লৈছিলোঁ, মানে পিঁয়াজ মিহিকৈ কাটি থৈছিলোঁ, মিহিকৈ কাটা পিঁয়াজখিনিও এড কৰি দিছোঁ। আৰু মই ক'বলৈ পাহৰি গৈছিলোঁ, মই 2টা কেঁচা জলকীয়াও মিহিকৈ কাটি লৈছোঁ, সেইটোও এড কৰি দিম। আদাখিনি এড কৰি দিম, পিঁয়াজৰ নলোৱাখিনিও এড কৰি দিম আৰু গাজৰখিনিও এড কৰি দিম। এড কৰি পেলাই মই এইখিনি মিলাই ল'ম অকণমান। এনেদৰে কোনে কোনে ভাত ফ্ৰাই কৰি খাই মোক জনাবচোন। আৰু যিসকলে খায় তেওঁলোকেতো জানেই বাৰু, ইয়াৰ টেষ্টটো বহুতেই টেষ্টি হয়। আৰু ইয়াত ভালদৰে চব্জিখিনি মিলাই লোৱাৰ পিছত তেলত মই ইয়াত সোৱাদ অনুসৰি নিমখ এড কৰি দিছোঁ, বা আধা চামুচ হালধি পাউডাৰ, আধা চামুচ জলকীয়া পাউডাৰ আৰু আধা চামুচ ধনিয়া পাউডাৰ এড কৰি পেলাই মই এইখিনি মিলাই ল'ম। এইখিনি মিলাবলৈ মানে ফ্ৰাই কৰিবলৈ বেছি সময় নালাগে, কাৰণ আমি একেবাৰে মিহিকৈ কাটিছোঁ, তাৰ কাৰণে এইটো বহুত জল্দি মানে ফ্ৰাই হৈ যায়। 5-6 মিনিটত আমাৰ এই ৰেচিপিটো ৰেডি হৈ যায়। আৰু ইয়াত চাওক মই এতিয়া অলপমান চয়াবিন ভিজাই থৈছিলোঁ গৰম পানীত। চয়াবিনখিনিও মই এতিয়া এনেকৈ পেলাই হাতে মোহাৰি ল'ম, মানে ইয়াৰ পানীখিনি একদম নাইকিয়া কৰি পেলাই চেপি পেলাই ইয়াত মানে মছলাখিনি এড কৰি দিম। পানী সৈতে এড কৰিব নালাগে, পানী সৈতে এড কৰিলে মানে কি ৰাইচটো ভাল নালাগিব খাবলৈ। আৰু ইয়াত চাওক মই চয়াবিনখিনি এড কৰি দিলোঁ, এইখিনিও মই মিলাই ল'ম। এতিয়া চয়াবিন এড কৰি পেলাই 1 মিনিটমানৰ কাৰণে আমি এইখিনি ভালদৰে ভাজি ল'ম, মানে তেতিয়া যাতে চয়াবিনৰ ভিতৰলৈকে মছলাখিনি সোমাই যায় আৰু তেনেকুৱালৈকে ভাজি ল'ম, মানে বেছি সময় নালাগে 1 মিনিটমানৰ কাৰণে। আৰু তাৰপিছত এয়া মোৰ ভাত আছিলে, মোৰ ৰাতিৰ ভাত হয়, যোনখিনি বেছি হৈ গৈছিলে সেইখিনি মই ৰাতিপুৱা ফ্ৰাই কৰিবৰ কাৰণে লৈছোঁ। ইয়াত আপোনালোকে ভাতটো গৰম ভাত নল'ব পাৰিলে, কিন্তু ঠাণ্ডা ভাত হ'লে বেছি ভাল হয়। আৰু গৰম ভাত ল'লে মানে অকণমান ঠাণ্ডা কৰি ল'ব, বহলকৈ মেলি থৈ কৰি পেলাই, নহ'লে মানে কি অকণমান গৰম ভাত ল'লে মানে কি আঠা আঠা নিচিনা হৈ যায় আৰু সেইকাৰণে। এতিয়া মই ভাতখিনি ভালদৰে মিলাই ল'ম গোটেই মছলাখিনিৰ লগত। ফ্ৰাইড ৰাইচটো এনেকৈ এবাৰ বনাই খাবলৈ বিৰাটেই টেষ্টি হয়। আপোনাৰ ঘৰৰ সকলোৱে ভাল পাব। আৰু এই ফ্ৰাইড ৰাইচটোৰ লগতে ৰাতিপুৱা বহুত জল্দি বনাই পেলাই হৈও যায়। আপুনি ল'ৰা ছোৱালী টিফিনতো দিব পাৰে বা লাঞ্চ বক্সতো দিব পাৰে, সকলো টাইমতে দিব পাৰে। বহুতেই ভাল ৰেচিপি এটা হয়। আৰু এতিয়া মই যোনখিনি পনীৰ ভাজি থৈছিলোঁ সেই পনীৰখিনিও মই এড কৰি দিলোঁ, লগতে নহৰুখিনি উলিয়াই থৈছিলোঁ ভাজা, সেইখিনিও মই এড কৰি দিলোঁ। এইখিনি মই এতিয়া মিলাই ল'ম ভালদৰে। আৰু মিলাই লোৱাৰ পিছত ইয়াত আপোনাৰ যদি ল'ৰা ছোৱালীৰ কাৰণে বনোৱা নাই, তেতিয়াহ'লে আপুনি ইয়াত অকণমান আধা চামুচ চিলি চচ এড কৰি দিব। মই চিলি চচটো এড কৰা নাই। মই ইয়াত 2 চামুচ টমেটৰ কেটচপ এড কৰি দিছোঁ। টমেটৰ কেটচপটো আপোনালোকৰ যদি পচন্দ নহয় তেতিয়াহ'লে এড নকৰিব, কিন্তু ফ্ৰাইড ৰাইচত 2 চামুচ টমেটৰ কেটচপ এড কৰি দিলে খাবলৈ ভাল লাগে। অকণমান মানে টেঙা মিঠা সোৱাদ এটা আহে নহয়, তাৰ কাৰণে বেছি ভাল লাগে। আৰু আপোনালোকক আজিৰ ৰেচিপিটো কেনেকুৱা লাগিছে, যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবৰ কাৰণে।